1, 2, 3. Okay. Hey guys, welcome back to my YouTube channel. Jibon Jindabad Vlog. Aha kori so akolle, phale ase, kukhale ase. Aaj ei video ta okoman betikrom kori bolle chesta kori. Eibhabe betikrom hobo. Betikrom okoman hoboi. Keno jua mahot mane ami T.H.B college Jamuguri goisilu aru Jamuguri goisilu Gopuror pora Gopur Soidwar college or pora aru goi pela ami participate korisilu youth indoor youth festival ot mane youth festival asolote inter college youth festival boli koy aru jetia tat goisilu ami aru participate korar kan tat kisuman drishyankho moi mur camera bondi korisilu aru Hebura mane jotno kori majhe apnalokor sammukhot kene koi ei Jamuguri tinita din kol kene dore participate ami korisilu aru kene dore ki tat kene kwa competition hoisil সেই অকনমান তার অকনমান দৃশ্য দেখাবলৈ যাত্রা কৰিম ভিডিওত আৰু বহুত দিন হল আৰু obviously আপোনালোকে হয়তো ভাবিছে যে ইমান দিনৰ ভিডিও এটা কিয় দিছে আসলে ইমান দিনৰ পুৰণা ভিডিও দিয়াৰ উদ্দেশ্য হল আতিছো সময়ৰ বাবে ব্যস্ত আছিল তো গটিকে চাও হক কেনেদৰে এই দিনকেইটা গল তো লেটস সি এয়া ৰাতি 1 বজাৰ দৃশ্য বন্ধুসকলৰ লগত গীত পৰিবেক্ষণ কৰি আছিল আৰু গীত পৰিবেক্ষণত সহায় কৰিছিল আমাৰ লগত T.H.B কলেজৰ ইউনিয়ন বডি লাছি আছিল লগত আৰু অন্য কলেজৰ বন্ধুসকল খুব ভাল লগা মোমেন্ট এটা আপোনালোকৰ সৰত শেয়াৰ কৰিলোঁ গিটাৰত আঙুলি কপাই গীতৰ আগধৰতা আছিল প্ৰীতম দত্ত তেখেতৰ কণ্ঠ কেনে গবালে নিশ্চয় ভাল পালে এবাৰ আপোনালোক দেখোম ৰাতি 10 বজাত আসলতে জামুগুৰি T.H.B কলেজৰ ত্যাগবি হেমবুৰা কলেজৰ ৰাতি 10 বজাৰ পৰিবেশ কেনে কা হৈছিল উঠৰ সেই সময়ছোৱাত সক উপভোগ কৰক এয়া ৰাতি 10 বজাত জামুগুৰি T.H.B কলেজৰ ইন্টাৰভিউ ফেষ্টিভেলৰ দৃশ্য সক এয়া আসলতে এক সুকীয়া স্মৃতি হিসাবে রব এই পরিবেশ মনত থাকিব রাতিপুৱাৰে পৰা চলি আছিল এটাৰ পিছত এটা কম্পিটিশ্যন জ্যোতিসংগীত ৰাভা সংগীত ফক ডেন্স ফক অৰ্কেষ্ট্ৰা বিভিন্ন ধৰণৰ কম্পিটিশ্যন ৰাতিপুৱাৰে পৰা ষ্টাৰ্ট হৈছিল আৰু সেই কম্পিটিশ্যনসমূহৰ যি তিনিদিনত কম্পিটিশ্যনবোৰ হৈছিল T.H.B কলেজত তো সেই বিভিন্ন ধৰণৰ কম্পিটিশ্যন আমাৰ কলেজে পাৰ্টিচিপেট কৰিছিল সেই কম্পিটিশ্যনবোৰৰ অকণ অকণ দৃশ্যাংশ আপোনালোকে উপভোগ কৰক আৰু ইয়াৰ পিছতে মই ৰাতিৰ অকণমান দৃশ্য আপোনালোকক ইয়াৰ পিছতে আপোনালোকে চাব তাৰপিছত আজিৰ ভিডিঅ'টো সমাপ্ত কৰিব তো উপভোগ কৰক এটা মাজত মই নুসুমাওঁ আৰু আপোনালোকে একেৰাহে উপভোগ কৰক ধন্যবাদ Maybe I want to prove how to value all time.